মুখা পিন্ধা জিয়াউরর মুখা খুলিছে পত্নীয়ে সাধারণত আমার বিয়া হইছে দুজনী আমার সোয়ালি আছে মোর অপরাধ হেই যে মোর দুজনী সোয়ালি জন্ম হ্যাঁ ইয়া এজনী মাইকি মানু আছে জিয়াউর রহমান নে লস্কর কিয় পরিচয় লুকুয়াই আহিছিল জিয়াউরে পুনৰ সংবাদ মাধ্যমত জিয়াউৰৰ পত্নীৰ বিস্ফোৰণ দুটা অভিযোগ আছে প্ৰথম অভিযোগটো হৈছে তেখেতে বারে বারে এটা মিছা কথা কৈ এষ্টাব্লিছ কৰিব ট্ৰাই কৰি আছে যে তেখেতে মোক ডাইভৰ্চ দিছে মই তেখেতৰ ডিভৰ্চ ৰাইট বুলি কৈ আছে ইয়াৰ যথেষ্ট প্ৰমাণ মোৰ হাতত আছে যে মই এই মুহূৰ্ততো জিয়াউৰ ৰহমানৰ লিগেল ৱাইফ পত্নী থকাৰ পাছতো অন্য মহিলাৰ সৈতে সম্পৰ্ক ৰখা এইজন জিয়াউৰ ৰহমানক হয়তো আপোনালোকে চিনি পায় এদিন পূৰ্বে জিয়াউৰে স্পষ্টীকৰণ দি নিজৰ পক্ষে যুক্তি দৰ্শাইছিল সামাজিক মাধ্যমতো দাঙি ধৰিছিল স্পষ্টীকৰণ কিন্তু এদিন পাছতেই জিয়াউৰক পুনৰ উভতি ধৰিছে পত্নীয়ে আমাৰ মাজত বিবাহ বিচ্ছেদৰ কোনো গোচৰ চলা নাই মই যদি পত্নী নহয় কালি কিয় মোৰ বিৰুদ্ধে গোচৰ তৰাৰ সাহস নহ'ল তেওঁক মই কালি বারে বারে আপনার মিডিয়া সন্মুখতো মই কৈ আছিলোঁ যে যদি কোনো ধরনের আদালতত তেখেত আৰু মোৰ ডাইভোর্স কেস চলি আছে তেতিয়াহলে তেওঁৰ এটলিষ্ট কেসৰ নাম্বাৰটো দিয়ক আৰু কাজী যিটো গুৱাহাটী সদৰ কাজী আছে তেখেতৰ মই কল ৰেকৰ্ডিং মোৰ লগত আছে মই কালি মিডিয়া পাৰ্চন সকলোকে শুনোৱাইছোঁ এইটো যে আমাৰ কোনো তালাক হোৱা নাই আৰু গুৰুত্বপূৰ্ণ কথাটো হৈছে যে মই তেখেতৰ ৱাইফ হিচাপে এইবাৰ লোকসভা নিৰ্বাচনৰ 19 মে তাৰিখে যিটো কাজিৰঙা সমষ্টি তেওঁলোকৰ পৰে কাজিৰঙা সমষ্টিত মই তেওঁৰ পত্নী হিচাপে মানে ভোটাৰ হেৰিত নাম আছে মোৰ মই পত্নী হিচাপে ভোট দি আহিছোঁ ইমানে নহয় জিয়াউৰৰ পত্নীৰ মতে 2015 চনৰ পৰাই অবৈধ সম্পৰ্ক ৰক্ষা কৰি আহিছিল জিয়াউৰে পত্নীয়ে সেই বিষয়ে প্ৰশ্ন কৰাত পত্নীক পেণ্টৰ বেল্টেৰে হাত বান্ধি প্ৰহাৰ কৰিছিল জিয়াউৰে নিৰ্যাতনৰ সাক্ষী আছিল দুই কন্যা পেণ্টৰ বেল্টেৰে মোৰ হাত দুখন বান্ধি লৈ এই প্ৰেমিকাৰ লগত যেতিয়া ৰাতি ৰিজৰ্টত থাকি ঘূৰি আহি জিয়াউৰ ৰহমানে যেতিয়া পিছদিনাখন পত্নী হিচাপে মই সোধপোছ কৰোঁ কাজিয়া হ'লে পেণ্টৰ বেল্টেৰে মোৰ হাত দুখন বান্ধি লৈ ৰুমত সোমোৱাই সোমোৱাই যেতিয়া মোক পিটিছিলে তেতিয়া ৰুমৰ দুৱাৰৰ বাহিৰত মোৰ ছোৱালী দুজনীয়ে ডাঙৰজনী ছোৱালী তেতিয়া 9 বছৰীয়া তাই নিজৰ 2.5 বছৰীয়া ভনীয়েকক সাৱটি ধৰি কান্দি কান্দি বাহিৰত চিঞৰি আছিলে গতিকে মোৰ ছোৱালী কেতিয়াও সেই বাপেকৰ লগত নাযায় ইফালে জিয়াউৰে পত্নীৰ চৰিত্ৰক লৈ প্ৰশ্ন উত্থাপন কৰিছিল পত্নীৰ মতে মই যদি চৰিত্ৰহীনা তেওঁৰ দুই কন্যাক কিয় মোৰ লগত থৈছে মোৰ যদি চৰিত্ৰ ইমানেই বেয়া তেতিয়া জিয়াউৰ ৰহমান ডাঙৰীয়া তেখেতে নিজৰ সন্তান দুটা দুজনীকৈ ছোৱালীক মোৰ দৰে চৰিত্ৰহীন মহিলা এগৰাকীৰ লগত কিয় এৰি দিছে সংবাদ মাধ্যমত জিয়াউৰৰ পত্নীয়ে এইদৰে কেতবোৰ তথ্য প্ৰমাণো দাঙি ধৰিলে লক্ষণীয় হ'ব পত্নীয়ে মুখা খোলাৰ পাছত এইবাৰ জাতীয়তাবাদী নেতা জিয়াউৰে কি স্পষ্টীকৰণ দিয়ে ব্যুৰো ৰিপৰ্ট NB নিউজ NB নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা